এইবিলাক চিৰি থাকিব নালাগে এনেই মিছা মিছি সাম্প্ৰদায়িক কথাবিলাক পাতি থাকিব নালাগে কোনে কি মাংস খাই নিজৰ নিজৰ মতে খাই থাকিব মইতো গাহৰিটো খামেই যোনে যি ক'লেও মই গাহৰি খামহে ভাই মিছাকৈ লাভ নাই মই আহোম মানুহ মই গাহৰি নোখোৱাকৈ ক'তো থাকিব নোৱাৰোঁ যোনে যি কয় কৈ থাকিব চবেই নিজৰ নিজৰ মতে খাদ্য খাবলৈ দিব লাগে মই গাহৰি মাংস খাওঁ মোক পৃথিৱীৰ কোনোবাই গাহৰি মাংস নাখাম বুলি কৈ চাওকচোন মই সোধাই দিম তুমি হিমন্ত বিশ্বই মোক কওঁ যে আহোমে গাহৰি মাংস খাব নালাগে হিমন্ত বিশ্ব শৰ্মা ঘৰৰ পৰা উলিয়াই নিম নে নাই মই চাই থাকিব আপুনি তো এইবোৰ এইবোৰ ৰাজনীতি বেয়া ৰাজনীতি কোনে কি মাংস খায় এইবিলাক ৰাজনীতি কোনেও কৰা উচিত নহয় দুহেজাৰ ছাব্বিছ পৰ্যন্ত এদিনো ঘৰত নুশো মানে ৰাতি শুম গোটেই দিনটো অকল দলৰ কাম কৰিম বিজেপিক সৰুৱাবৰ কাৰণে প্ৰত্যেক দিনাই কষ্ট কৰিম এইটোৱে হ'ল আমাৰ ৰাইজৰ দলৰ আজিৰ দিনটোৰ সংকল্প বিজেপিয়ে আমাৰ মাজত থকা সাম্প্ৰদায়িক সম্প্ৰীতিটো ভাঙি চিঙি আমাৰ সমাজখন নষ্ট কৰি পেলাল মানুহৰ মূৰত পোক সোমোৱাই দিলে হিন্দু মুছলমান মানুহে এতিয়া মানুহ হিচাপে চাবলৈ বন্ধ কৰি দিলে এতিয়া কেৱল মানুহে হিন্দু মুছলমান হিন্দু মুছলমান খ্ৰীষ্টান জৈন এই হিচাপত মানুহক চাবলৈ লয় তাৰ ফলস্বৰূপে যিটো ছচিয়েল ফেব্ৰিক আছিলে আমাৰ এই গোটেই ছচিয়েল ফেব্ৰিকটো ধ্বংস হৈ গল আৰু সেইকাৰণে এই মুহূৰ্তত আমি ভাবো যে দুহেজাৰ ছাব্বিশ চনত বিজেপি আৰু এ আই ডি আৰ হিন্দু সাম্প্ৰদায়িক দল বিজেপি আৰু মুছলমান সাম্প্ৰদায়িক দল এ আই ডি এফ এই দুয়োটা দলক আৰু এ আই ডি এফৰ চৰ্দাৰ মৌলানা বদৰুদ্দিন আজমল আৰু বিজেপিৰ চৰ্দাৰ হিমন্ত বিশ্ব শৰ্মাক আমি বাংলাদেশলৈ পঠিয়াই দিব লাগে উপ নিৰ্বাচনত কংগ্ৰেছে আমাক প্ৰতাৰণা কৰিলে হয় আপুনি কোৱাৰ দৰে প্ৰতাৰণা কৰিলে হয় একদম কনফাৰ্ম যে প্ৰতাৰণা কৰিলে বিশ্বাসঘাতকতা কৰিলে দুই নম্বৰী কৰিলে হয় কিন্তু বিশ্বাসঘাতকতা কৰি কি হল বিশ্বাসঘাতকতা কৰি জিৰ' হ'ল হয় নে নহয় জিৰ' পাঁচ শূন্য হল তাৰমানে কংগ্ৰেছে এইটো বস্তু প্ৰমাণ পাই গ'ল যে ৰাইজৰ দলক বিশ্বাসঘাতকতা কৰি বিৰোধী দলসমূহক বিশ্বাসঘাতকতা কৰি তেওঁলোকৰ ইয়াত সান্দহ খোৱা পালি তল যোৱাৰ বাহিৰে আন একো নহ'ব মানে কোনো পদ্যে ৰাইজৰ দল বা অন্যান্য আমাৰ বিৰোধী শক্তিবিলাকক নোলোৱাকে কংগ্ৰেছে যে দুহেজাৰ ছাব্বিছত কেতিয়াও বিজেপিক সৰুৱাব নোৱাৰে এইটো কনফাৰ্ম ভাৰতবৰ্ষত য'তেই কংগ্ৰেছে অকলে বিজেপিৰ লগত খেলিছে সকলোতে বিজেপি জিকিছে য'তেই সকলোৰে লগ লাগি বিজেপিৰ লগত খেলিছে তাতে বিজেপি হাৰিছে গু হাৰণ দিছে বিজেপি গতিকে দুহেজাৰ ছাব্বিছত আমি সকলোৱে একেলগে খেলিবই লাগিব কংগ্ৰেছে এতিয়া দৌৰ মাৰি আমাৰ লগত আহিবই লাগিব আৰু কংগ্ৰেছৰ কোনো উপায় নাই কংগ্ৰেছে মুখেৰে যিয়েই নকক লাগিলে যদি বিৰোধী ঐক্য মঞ্চৰ লগত নাথাকে কংগ্ৰেছে দুহেজাৰ ছাব্বিছত গু হাৰণ দিব বেয়াকৈ হাৰিব সেইকাৰণে মই ভাবো যে কংগ্ৰেছে দুহেজাৰ ছাব্বিছত ঐক্যবদ্ধ হবই লাগিব মই আশা কৰোঁ কংগ্ৰেছে এতিয়া আৰু অহংকাৰ নকৰিব আৰু কাকো প্ৰতাৰণা কাকো বিশ্বাসঘাতকতা কৰা ৰাজনীতি নকৰিব সকলো মিলি প্ৰথমতে বিজেপিক খেদি লওঁ তাৰপিছত লাগিলে পিছত কংগ্ৰেছে অকলে যদি চৰকাৰ কৰিব পাৰে কৰিব কিন্তু প্ৰথমতে আমি সকলোৱে মিলি কংগ্ৰেছ ৰাইজৰ দল এ জে পি চি পি এম চি পি আই যিমান দল আছোঁ চবেই মিলি আমি আগতে বিজেপিক খেদাই লওঁ বিজেপি খেদোৱাৰ পাছত তাৰপিছত অকলে অকলে হেৰি কৰে